Hello friends, hello বন্ধুবৰ্গসকল আপোনালোকক আমি অতি আনন্দৰে এটা অনুষ্ঠানলৈ অৰ্থাৎ এটা কৰ্মশালালৈ আমি আপোনালোকক আমন্ত্ৰণ জনাব বিচাৰিছো প্ৰথমৰ বাবে আমি আমাৰ টিমে দ্য হিউমেন ডেভেলপমেণ্ট ইনষ্টিটিউটৰ উদ্যোগত তিনিচুকীয়া সাহিত্য ভৱনত 30 নৱেম্বৰ 2019 এই বিশেষ দিনটোত Change your life. জীবন সলনি কৰক এই নামক আমি এটা আমাৰ টিমে এটা অনুষ্ঠান অৰ্গানাইজ কৰিছে অৰ্থাৎ আয়োজন কৰিছে সেই অনুষ্ঠানটো আপোনালোক সকলোকে আমি আমন্ত্ৰণ জনাব বিচাৰিছো 10ত পঢ়া যিবিলাক ছাত্ৰ-ছাত্ৰী আছে ক্লাছ 12ত অৰ্থাৎ দ্বাদশ শ্ৰেণী যিবিলাকে পঢ়ি আছে বা যিবিলাকে অংশগ্ৰহণ কৰি আছে বা যিবিলাক অন্তেপ্ৰেনাৰ হয় যিবিলাক আপোনালোকে আমাৰ এই অনুষ্ঠানটোলৈ আপোনালোক আহিব পাৰে এই অনুষ্ঠানটো আপোনালোক অহাৰ পিছত জীৱনত কেনেকৈ সাকসেস লাভ কৰিব ইউজিং মাইন্ড পাৱাৰ আপোনাৰ নিজৰ শক্তি ব্যৱহাৰ কৰি কেনেকৈ আপুনি নিজক স্টাবলিছৰ ক্ষেত্ৰত টু গেট সাকসেস এই সফল পাবৰ কাৰণে আপুনি কেনেকৈ আগবাঢ়িব পাৰিব তাকে লৈ এটা ৱৰ্কশ্বপ অৰ্গানাইজ কৰা হৈছে সিটস আৰ লিমিটেড এখন একেবাৰে সীমিত হয় গতিকে স্ক্ৰীনত দিয়া এই মোবাইল নাম্বাৰটো লৈ আপোনালোকে অতি সোনকালে ফোন কৰক ৰেজিষ্টাৰ কৰক আৰু আমাৰ এই অনুষ্ঠানলৈ আহক এই কথাটো আপোনালোকে এইখিনিতে ক'ব লাগিব যে এই অনুষ্ঠানটো আপুনি কিয় আহিব কি লাভ হ'ব ইয়েছ আপোনালোকে এই অনুষ্ঠানটো অহাৰ পাছত আপোনালোকে জীৱনত উপলব্ধি কৰিব পাৰিব যে মই ইমানখিনি কৰি থকাৰ পিছত মই কিয় পঢ়ি আছো কিয় মই হতাশাত ভুগি আছো মই ইমান এডুকেটেড এজন মানুহ হৈ পেলাই মই কিয় হতাশাত ভুগি আছো এনেকুৱা ধৰণৰ বহু যিবিলাক চিন্তাই আমাক জড়িত কৰি ৰাখে আমি বহু কাম কৰিব পৰা কামখিনি কৰিব নোৱাৰাকৈ ৰৈ আছো যিহেতু এই সকলোখিনি কথা সকলোখিনি ব্যাখ্যা এই অনুষ্ঠানৰ কৰ্মশালাত আপুনি বুজি পাব সো দেৰি নকৰিব কাৰণ আমি সকলোৱে জানো যে প্ৰতিজন মানুহে জীৱনত সফল হ'ব বিচাৰে মানি এট্ৰেক্ট কৰিব বিচাৰে টু বিল্ড দেয়াৰ লাইফ এভৰিওৱান ওয়ান্টস সকলোৱে বিচাৰে গতিকে দেৰি নকৰিব অতি সোনকালে আহক আৰু ৰেজিষ্টাৰ কৰক আৰু 30 তাৰিখে আমি আপোনাক সকলোকে লগ পাম থেংক ইউ সো মাচ জয় আই অসম থ্যাংক ইউ